অসমৰ সকলোতকৈ জনপ্ৰিয় ইউটিউবাৰ ডিম্পু বৰুৱা ইউটিউবাৰ হোৱাৰ আগত কেনে আছিলে সকলো কথা দেখুৱাই আছো আজিৰ নতুন ভিডিঅ'টোত। নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ ঋষি এণ্ড আম্বি চেনেলৰ এটা নতুন ভিডিঅ'লৈ। ভিডিঅ'ৰ পৰৱৰ্তী অংশলৈ যোৱাৰ আগতে আমাৰ চেনেলত যিসকল প্ৰথমবাৰৰ বাবে আহিছে তেওঁলোকক অনুৰোধ কৰোঁ, নতুন নতুন খবৰৰ বাবে ঋষি এণ্ড আম্বি চেনেলটো যাতে ছাবস্ক্ৰাইব কৰি দিবলৈ কোনেও নাপাহৰে। ছ'চিয়েল মিডিয়াত ডিম্পু বৰুৱাই শ্বেয়াৰ কৰিলে কেইখনমান বিশেষ ফটো। ইউটিউবাৰ হোৱাৰ আগতে তেওঁ কি কৰিছিলে আৰু কেনেদৰে কৰিছিলে চাওঁ আহক সেই বিশেষ ফটোকেইখন। বন্ধু বান্ধৱীসকল, আপোনালোকে এতিয়া স্ক্ৰীণত দেখিছে ডিম্পু বৰুৱাৰ সেই বিশেষ ফটোকেইখন। জনপ্ৰিয় ইউটিউবাৰগৰাকীক ভাল পোৱাসকলে ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব আৰু লগতে এটা লাইক কৰি দিব। আৰু ডিম্পু বৰুৱাৰ পুৰণা ফটোখিনি চাই কেনে পালে কমেণ্ট কৰি জনাবলৈ একেবাৰে নাপাহৰিব। ধন্যবাদ।